এখন আমি ইতিমধ্যে কৈছোঁ ইলেক্ট্রিক কমিশন মেশিন এটা ইয়াতে ইনস্টল কৰিছে যদিও এটো মোৰ ডিপাৰ্টমেণ্টৰ ভিতৰত নপৰে কিন্তু আপোনালোক সকলোৱে জানে যে তৎকালীনভাৱে আমি কিছু কাম কৰিব লগা হৈছে গতিকে মই এটো আহি চালোঁ প্ৰায় ৰেডিয়ে হৈ আছে সৰু আমাৰ কেনেকৈ চলাব লাগে একচুৱেলি যিটো টিমে কৰিছিলে তেওঁলোকে ডেমনষ্ট্ৰেশ্যন দিব লাগে শিকাই যাব লাগে কেনেকৈ চলাব লাগে কিন্তু তেওঁলোক আহিব পৰা নাই লকডাউনৰ কাৰণে কিন্তু এতিয়া আমি আলোচনা কৰিলোঁ তেখেতলোকৰ লগত যে ভিচি কৰিব ভিচি কৰি আমাৰ ইয়াৰ টিমটোক তেখেতলোকে শিকাই দিব যদি তেনেকৈ হয় অহা দুদিনৰ ভিতৰত এই ক্ৰিমিনেশ্যন গাউণ্টখন ৰেডি হৈ যাব একচুৱেলি ক'ভিড ৰোগী এইটো চবেই পাৰিব কিন্তু আমি এতিয়া ইমাৰ্জেঞ্চিৰ কাৰণে আপ কৰাব চেষ্টা কৰি আছোঁ বেছি নালাগে ইয়াতে ইলেক্ট্ৰিচিটিত ইলেক্ট্ৰিক হেৰি সোমোৱাই মোৰ মতে খুব বেছি নালাগে যদি হয় যদি কালি আমি ভিচিখন কৰাব পাৰোঁ মই ইতিমধ্যে মই ইয়াৰ আমাৰ জি ডি ডি ডিপাৰ্টমেণ্টৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্ট ডাঙৰীয়াক ৰিকুৱেষ্ট কৰিম তেখেতে যাতে অলপ এই ক্ষেত্ৰত তৎকালীনভাৱে ব্যৱস্থা লয় গতিকে যদি সকলোৱে মিলি পেলাই আমি কামটো কৰোঁ খুব সোনকালে খুব বেছি তিনিদিনৰ ভিতৰত এই ক্ৰিমিনেশ্যন গাউণ্টখন ৰেডি হৈ যাব ধনীয় বিষয় আমিও সকলোৱে ভাবি আছিলোঁ এই চিম্পটমেটিক ব্যক্তিৰ মৃত্যু নহয় বুলি গতিকে মানুহে আমাক বেয়াও পাই আছিলে এনেকুৱাকৈ ৰাজনীতিও কৰি থকা হৈছিল আমি কিবা বিশেষ কাৰণত আমি এই চিম্পটমেটিক ব্যক্তিক ৰাখি ৰাখি থৈছোঁ আমি তেনেকৈ কেতিয়াও কৰা নাছিলোঁ কৰা সম্ভৱো নহয় যিটো WHOৰ গাইডলাইন যিটো ভাৰত চৰকাৰৰ গাইডলাইন যিটো ICMৰ গাইডলাইন তাৰ মতেই আমি কৰিছিলোঁ বা কৰিবলৈ চেষ্টা কৰিছোঁ গতিকে এতিয়া যিসকলে আমাক সন্দেহ কৰিছিল তেখেতলোকে অকণমান বুজিবলৈকে চেষ্টা কৰক এই বেমাৰটো খুব ছিৰিয়াছ এনেকুৱাও দেখিছোঁ ভাল হৈ আছে ছাডেনলি উশাহ নিশাহৰ প্ৰব্লেম হৈছে আৰু আধা ঘণ্টাত কলাপ্স হৈছে গতিকে খুব ছিৰিয়াছলি ল'ব লাগে সকলোকে মই অনুৰোধ কৰিছোঁ আমি প্ৰথমৰ পৰাই কৈ আছিলোঁ যে প্ৰথম প্ৰথম যেতিয়া আছিল ডেকা ল'ৰাৰ মাজত আছিলে আমি আমাৰ এইটো আশংকা আছিলে বাৰে বাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ আছিলে যে পিতৃ মাতৃক নিদিব মিনিং সেইটোৱে আছিলে যে পিতৃ মাতৃক নিদিব বয়সস্থ মানুহে বা যাৰ অলৰেডি বেমাৰ আছে কমৰ্বিডিটি বুলি কয় তেওঁলোকে এই বেমাৰটোৰ বিৰুদ্ধে যুঁজিব নোৱাৰিব আমি প্ৰত্যেকদিনাই সেইটোৱে কৈ আছিলোঁ যে বাহিৰৰ পৰাও যদি আহিছে ভালদৰে থাকক ঘূৰি নুফুৰিব পাৰিলে থাকক আপোনালোক বাচি থাকিব পিতৃ মাতৃক বচাওক এতিয়া লাহে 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 পিতৃ মাতৃৰ গালৈকে গ'ল ডেকা ল'ৰাৰ ইমান সমস্যা হোৱা নাই যাৰ চুগাৰ নাই যাৰ প্ৰেছাৰ নাই যাৰ কেঞ্চাৰৰ প্ৰব্লেম নাই যাৰ কিডনীৰ প্ৰব্লেম নাই ডেকা ল'ৰাৰ সাধাৰণতেতো নাথাকে বয়সস্থ মানুহৰ থাকে বয়সস্থ মানুহক এতিয়া টাৰ্গেট কৰাৰ কাৰণে মৃত্যুৰ সংখ্যা বাঢ়িছে সকলোতকৈ আমাৰ কাৰণে দুখজনক খবৰ।